মানে মূল্যায়ন মানে আমাৰ যিসকল শিক্ষক আছে আপোনালোকে কিছুমান অদ্ভুত কিছুমান মানুহে কথা কৈ দিয়ে, চৰকাৰী চাকৰি কৰা সকলো ব্যক্তিৰ কাৰণে এচিয়াৰ এটা হয়, এনুৱেল কনফিডেঞ্চিয়েল ৰিপৰ্ট এটা হয়, আৰু সেই কনফিডেঞ্চিয়েল ৰিপৰ্টটো তাৰ মূল্যায়ন আভ্যন্তৰীণ মূল্যায়ন এটা থাকে। নাই নাই, সেইটো সকলোৰে ক্ষেত্ৰত, পাৰ্মানেণ্টবিলাকৰ ক্ষেত্ৰত এচিয়াৰ হ'ব, পাৰ্মানেণ্টবিলাক নাই, চবৰে হ'ব, চবৰে হ'ব। চব মই এটা কথা মনত ৰাখিব, এইটো আপোনালোকক টাৰ্গেট কৰি এপিয়াৰ কৰা নাই। যিসকল ভাল শিক্ষক, কোনো ৰেকৰ্ড নকৰিব, যিসকল ভাল শিক্ষক তেওঁলোকৰ কাৰণে নহয়। একাংশ শিক্ষক শিক্ষয়িত্ৰী আছে যিসকলে নিয়মীয়াভাৱে ক্লাছ নকৰে, যিসকলে কামত ফাঁকি দি আছে। এই একাংশ যিসকল আপোনালোকৰ লগত যি চুক্তি আছিলে, সেই চুক্তিখন এবাৰ পঢ়ি চাওক। চুক্তিখনতে লিখা আছে পাৰফৰ্মেঞ্চ এপ্ৰাইজেল হ'ব বুলি লিখা আছে। আপোনালোকে ভয় কৰিবলৈ, আতংকিত কৰিবলৈ কৰি আছে, সহায় সহযোগিতা কৰক, চৰকাৰখনক সহযোগিতা কৰক, আপোনালোকৰ চব কাম হ'ব। আৰু এই কিছুমান একাংশ, শুনক, একাংশ শিক্ষকে চাকৰি নকৰে, একাংশ শিক্ষকে স্কুললৈ নাযায়, তেওঁলোকৰ পৰোচনাত আপোনালোক নপৰিব। মোৰ টাৰ্গেট আপোনালোক নহয়, মোৰ টাৰ্গেট তেওঁলোক। যিসকলে ভাল কাম কৰি আছে, নিয়মীয়াভাৱে তেওঁলোকে শিক্ষাদান কৰি আছে, 19-20 থাকিবই, কোনোবাই ভালকৈ কৰিছে, কোনোবাই কৰিব পৰা নাই, সেইবিলাক মই ইমান নাচাওঁ। যিসকল বিদ্যালয়লৈ নোযোৱাকৈ দৰমহা লৈ আছে, তেওঁলোকৰ কাৰণে এনুৱেল পাৰফৰ্মেঞ্চ এপ্ৰাইজেল, তেওঁলোকৰ ওচৰত আপোনালোক নকৰিব। কোনো তথাপিতো নাই, একো চিন্তা নকৰিব। যদি আপুনি ৰেগুলাৰ স্কুল গৈ আছে, একো চিন্তা নকৰিব মূল্যায়নক লৈ পেলাই। এতিয়া ছাৰ, আমাৰ বহুত, যদি আপোনালোকে শিক্ষাদান কৰি আছে, তেতিয়াহ'লে চিন্তিত নকৰিব, চিন্তিত নহ'ব। আৰু যদি আপোনালোকে স্কুল নোযোৱাকৈ দৰমহা লৈ আছে, তেতিয়াতো তথাপিতো আমি শংকিত হৈছোঁ ছাৰ, কথাটো আমি এতিয়া ছাৰ হ'ব নালাগে বুলি কৈছোঁ। হয় ছাৰ, এতিয়া ছাৰ আমাৰ, আপোনালোকে যদি ৰেগুলাৰ ডিউটি কৰি আছে, শংকিত হোৱাৰ কোনো কাৰণ নাই। এতিয়া ছাৰ আমাৰ কনটেক্সুৱেল শিক্ষকসকলৰ ছাৰ ডেথ বেনিফিট নাই, আমাৰ এতিয়া সহকৰ্মী কেইবাজনো অলপ ডেথ বেনিফিট নাই। কোনে ক'লে মিছা কথাবিলাক কিয় কয়? নহয় ছাৰ, আমি মিছা কথাটো এই গোটেইবিলাক মানুহৰ আগত মিছা কথা কিয় কৈ দিয়ে? নহয় ছাৰ, এতিয়া আমি ছাৰ আমাৰ 5 লাখ টকা এটা পাই, 5 লাখ টকা আছে, কিন্তু ছাৰ আপুনিটো কৰিলে 5 লাখ টকা নেট বেনিফিট আছে। শংকিত হৈ আছো ছাৰ, আমি মিছা কথা কোৱা মানুহৰ লগত কথাই নাপাতো। আপুনি কওক যে মোক আমাক 5 লাখ টকা ডেথ বেনিফিট দিয়ে, এই 5 লাখ টকা ডেথ বেনিফিটটো কম হৈছে, সেই কথাটো কওক। আপুনি ইমানবিলাক মানুহৰ লগত চিধাই কৈছে আমাৰ কোনো ডেথ বেনিফিট নাই, মিছা কথাবিলাক হৈ থাকে।